Hello everyone and welcome back to Mathboltmaster. আৰম্ভ কৰো আমাৰ আজিৰ সেশনটো। তো আজিৰ সেশনটো হ'ব এটা ভিডিও সেশন। আমাৰ টপিকটো নাম হৈছে মাল্টিপ্লাইং ফ্ৰেকশনছ এণ্ড হোল নাম্বাৰছ। তো আমি কি কৰিম এটা ফ্ৰেকশন ল'ম আৰু এইটো হোল নাম্বাৰৰ লগত মাল্টিপ্লাই কৰিম। ফৰ এক্সাম্পল আমি অলৰেডি লাষ্ট ক্লাছত আমি এটা ডিছকাশ্যন কৰিছোঁ যেনেকৈ যদি আমি এটা এক্সাম্পল লওঁ বোলে 4/3 ইনটু 9 এই বস্তুটোক আমি এনেকুৱাকৈ ক'ব পাৰোঁ 4/3 of 9 বা আমি এইটো ক'ব পাৰোঁ 4/3 out of 9 তো ইয়াৰ বস্তুটো আমি কি কৰিছিলোঁ এটা আমি হেৰি লৈছিলোঁ পুৰা এটা গ্ৰিড লৈছিলোঁ তাৰপিছত গ্ৰিডৰ পৰা আমি সেইকেইটা পাৰ্টি ছেট কৰিছোঁ যোনটো আমাৰ ইয়াতে 4/3 পাৰ্ট হৈ যাব এইটো এই পাৰ্টিকুলাৰ এক্সাম্পলটোৰ কাৰণে তো এইটোকে আমি আৰু আজি অলপ ডিটেইলছত বুজিবলৈ চেষ্টা কৰিম Let's think a little bit about what it means to multiply 2/3 times 6. One way to think about it is to literally take 6 2/3 and add them together. This is 6 2/3 right over here. And if we wanted to actually compute this, this would be equal to, well, we're going to take these 6 2's and add them together. So we could view it as 2 times 6, 2 times 6 over 3. 2 times 6 over 3, which is the same thing, of course, as 2, 4, 6, 8, 10, 12, 12 thirds. 12 thirds. And what is 12 thirds equal to? Well, we could rewrite 12 as, so this is equal to, we could rewrite 12 as 3 plus 3 plus 3 plus 3 over the yellow 3. And this is going to be the same thing as, let me do it like this so I don't have to keep switching colors. This is going to be the same thing as 3 thirds plus 3 thirds plus 3 thirds plus 3 thirds. And each of these are obviously a whole. Each of these equal 1. That's 1, that's 1, that's 1, and that's 1. So this is going to be equal to 4. So that's one way to conceptualize 2/3 times 6. তো ইয়াতে আমাক এটা এক্সাম্পল দিছে 2/3 by 2/3 of 6 এইটোৰ ভেলু কি হয় এইটো আমাক উলিয়াব দিছে তো আমি কেনেকৈ লিখিম 2/3 of 6 কওঁ বা 2/3 মাল্টিপ্লাইড টু 6 কওঁ কথাটো একেই এতিয়া মাল্টিপ্লিকেশ্যনৰ মিনিংটো কি হয় যদি আমি কওঁ যে এইটো এটা আমাৰ গ্ৰুপ হয় আমাৰ এনেকুৱা গ্ৰুপ আছে 6টা গ্ৰুপছ আছে 6টা গ্ৰুপছ আছে আৰু ইচ গ্ৰুপত আমাৰ কি আছে এনেকুৱা 2/3 এই নাম্বাৰটো আছে তো ইনফেক্ট আমি এইটো এনেকৈ ক'ব পাৰোঁ ইনডাইৰেক্টলি আমি এইটোৱে ক'ব পাৰোঁ যে আমাৰ তাত আছে 2/3 প্লাছ 2/3 ছয়বাৰ নিজৰ লগতে এড হৈ গৈছে বিকজ এইটোতো ৰিপিটেড এডিশ্যনটোকে মাল্টিপ্লিকেশ্যন বুলি কোৱা হয় চ' 2/3 আমি কি কৰিম ছয়বাৰ এনেকুৱা এড কৰি দিম এতিয়া নেক্সট কথাটো গ'ল ইয়াৰ এডিশ্যনটো কি আহিব এডিশ্যনটো আমি অলৰেডি শিকি থৈছোঁ একেবাৰে চিম্পল হয় আমাৰ কমন ডিনমিনেটৰ আহি গ'ল 3 তাৰপিছত এতিয়া নিউমাৰেটৰ গোটেইখিনি এড কৰি দিয়া গ'ল চ' 2 + 2 + 2 + 2 + 2 + 2 তো ইয়াতে কেইবাৰ আছে 2 যোনটো আছে আমাৰ ইয়াতে ছয়বাৰ আহিছে তো ছয়বাৰ অহা মানে বা আমি এড কৰিও যদি দিওঁ তেতিয়া আমি পাই যাম 12/3 এতিয়া আমি জানো 12ক আমি 3ৰে ইজিলি ডিভাইড কৰিব পাৰোঁ 12ক যেতিয়া 3ৰে ডিভাইড কৰোঁ আমাৰ আনচাৰ আহি যাব 4 তো তাৰমানে ইয়াতে আমি পালোঁ 2/3 of 6 যদি কওঁ তেনেহ'লে ইয়াৰ আনচাৰ আহি যায় 4 ইয়াৰ এটা পটাপট কৰাৰ টেকনিক এটা আছে এইটোতো হৈছে আমাৰ ইউজুৱেল এপ্ৰ'চ যোনটো আমি তলৰ ক্লাছত অলৰেডি শিকি থৈছিলোঁ এটা টেকনিক আছে 2/3 of 6 যদি ক'ব দিয়ে এই বস্তুটোক আমি এনেকৈও লিখিব পাৰোঁ 2/3 ইনটু 6/1 বিকজ আমি কৈছিলোঁ যে এটা হোল নাম্বাৰ যদি দিয়া থাকে হোল নাম্বাৰক আমি ফ্ৰেকশ্যন ফৰ্মত লিখিবলৈ হ'লে কি কৰিলোঁ জাষ্ট ডিভাইড বাই 1 লিখি দিলে হ'ল আৰু এইটোত একো প্ৰব্লেম নহয় বিকজ আমি যিকোনো নাম্বাৰক 1ৰে ডিভাইড কৰোঁ কোনো প্ৰব্লেম নহয় 1 এটা আইডেণ্টিটি হয় ডিভিজনত তো 6/1 কৰোঁ বা 6 কৰোঁ কথাটো একেই হৈ যায় বাট এইটো কৰি দিয়াৰ লগে লগে এটা সুবিধা হৈ গ'ল এতিয়া আমি ইয়াতে কেনচেল কৰিব পাৰিম আমি জানো 3 1 = 3 3 2 = 6 তো আমি কি কৰিলোঁ এটা 3 তলৰ পৰা গুচাই দিলোঁ আৰু 6ক 3ৰে ডিভাইড কৰি দিওঁতে আমি পালোঁ 2 এতিয়া 2 2 = কিমান হয় ওপৰৰ নিউমাৰেটৰ মাল্টিপ্লাই কৰিলে হ'ল 2 আৰু 2 মাল্টিপ্লাই হৈছে নিউমাৰেটৰ ডিনমিনেটৰত 1 × 1 তো 2 2 = 4 আৰু ডিনমিনেটৰত 1 1 = 1 তো এইটোতো লিখোঁ নিলিখোঁ একেই কথা হয় 4 হৈ গ'ল তো আমি এনেকুৱাকো আনচাৰ উলিয়াই ল'ব পাৰোঁ Another way to think of it is as 2/3 of 6. So let's think about that. Let me draw a number line here, and I'm going to draw the number line up to 6. So what I care about is the section of the number line that goes to 6. So that looks pretty good. So this is 1, 2, 3, 4,
5, and 6. So এতিয়া আমি নেক্সট কৰিম চেম প্ৰব্লেমটো 2/3 of 6 এই চেম প্ৰব্লেমটো আমি এটা নাম্বাৰ লাইনৰ হেল্পেৰে বুজিবলৈ চেষ্টা কৰিম 2/3 of 6 বা 2/3 of multiplied to 6 একেই কথা হয় তো আমি ইয়াতে লৈ লওঁ এটা নাম্বাৰ লাইন তো এইটো হৈ গৈছে আমাৰ নাম্বাৰ লাইনটো আমি 0 পৰা আৰম্ভ কৰোঁ ইয়াতে 0 এইটো হৈ গ'ল আমাৰ ডিভিজন 1 নেক্সট এইটো হৈ গৈছে আমাৰ ডিভিজন 2 দেন এইখিনিত আছে আমাৰ ডিভিজন 3 এইখিনিত আছে আমাৰ 4 এইখিনিত আছে আমাৰ 5 আৰু এইখিনিত আছে আমাৰ 6 আৰু এইটো কণ্টিনিউ হৈ থাকিব বাট যেহেতু 6 মেক্সিমাম আছে আমি 6 লৈছোঁ ইয়াতে if we want to take 2/3 of 6, we can think of this whole section of the number line between 0 and 6 as the whole, and then we want to take 2/3 of that. So how do we do that? Well, we divide it into thirds, to 3 equal sections. So that's 1 equal sections, 2 equal sections, and 3 equal sections. And we want 2 of those thirds. So we want 1/3 and 2/3. Now, where does that get us? That gets us to 4. So we get, obviously, to the same answer. It would be a tough situation if somehow we got two different answers. Either way, 2/3 times 6 or 6 times 2/3. Either way, that is going to be equal to 4, but there are two different ways of viewing this. This first way is literally viewing it as 2/3 6 times, and this way is we're taking a fraction of the number 6. We're going 2/3 of the way to 6, which would get us to 4. এতিয়া এই চেম বস্তুটো আমি নাম্বাৰ লাইনত কেনেকৈ কৰিম তো আমি চাম ফ্ৰেকশ্যনটো 6টোতো আমি এনেকৈ কনচিডাৰ কৰিম যেনে 0ৰ পৰা পুৰা 6 যদি চাওঁ এইটো হৈ যাব আমাৰ এটা 1 হোল ঠিক আছে এইটো আমি কৈছোঁ এটা হৈ গৈছে আমাৰ 1 হোল নেক্সট আমি ল'ব লাগিব 2/3 এতিয়া 2/3টো ডিনমিনেটৰটো চালে হ'ল ডিনমিনেটৰটো 3 আছে তো তাৰমানে আমি কি কৰিব লাগিব এই গোটেই 1 হোলটো 3টা ইকুৱেল পাৰ্টত ডিভাইড কৰিব লাগিব তো এইটো হৈ গ'ল বেষ্ট পাৰ্ট 3টা ইকুৱেল পাৰ্টত ডিভাইড কৰিলোঁ এইটো এটা পাৰ্ট হৈ গ'ল এইটো সেকেন্ড পাৰ্টটো হৈ গ'ল আৰু এইটো হৈ গ'ল আমাৰ থাৰ্ড পাৰ্ট আমি 3 ইকুৱেল পাৰ্টছত ডিভাইড কৰিলোঁ এতিয়া এই 3 ইকুৱেল পাৰ্টছৰ আমি কি ল'ব লাগিব দুটা পাৰ্ট ল'ব লাগিব নিউমাৰেটৰে কৈছে আউট অফ 3 দুটা লোৱা তো দুটা পাৰ্ট লোৱা মানে কি আমি ক'ৰ পৰা আৰম্ভ কৰিছোঁ 0 পৰা যদি আৰম্ভ কৰিলোঁ ইয়াতে আহিলোঁ তো এইটো আমি এটা পাৰ্ট ল'লোঁ দেন সেকেন্ড পাৰ্টটো ল'লোঁ তো ক'ত আহি পালোহি 4ত আহি পালোহি তো নাম্বাৰ লাইন ইউজ কৰি পেলাই আমি ক'ব পাৰোঁ যে 2/3 মাল্টিপ্লাই টু 6 আমাৰ আনচাৰ আহিব 4 তো এইটো আছিলে আমাৰ আজিৰ ছেশ্যনটো য'ত আমি এটা ফ্ৰেকশ্যন ল'লোঁ আৰু এটা হোল নাম্বাৰ ল'লোঁ দুইটাকে মাল্টিপ্লাই কৰিলোঁ মাল্টিপ্লাই কৰি পেলাই আমি যোনটো আনচাৰ পালোঁ এইটো এটা নাম্বাৰ লাইনত আমি এইটো বুজিবলৈ চেষ্টা কৰিলোঁ এই কনচেপ্টটো সেইকাৰণে আমি শিকিলোঁ বিকজ আমি নেক্সট ভিডিঅ' ছেশ্যনটোত কি কৰিম এই হোল নাম্বাৰটো চেঞ্জ কৰি পেলাই এটা ফ্ৰেকশ্যন লৈ ল'ম যদি 6ৰ জেগাত যদি কিবা এটা ফ্ৰেকশ্যন থাকে তেনেহ'লে আমি এই নাম্বাৰ লাইনত এই বস্তুটো কেনেকৈ ৰিপ্ৰেজেণ্ট কৰিব পাৰিম এইটোৱে চাম আমাৰ নেক্সট ভিডিঅ' ছেশ্যনটোত চ' চি ইউ ইন দ্য নেক্সট ছেশ্যন থেংক ইউ